চক মই এতিয়া অকলে অকলে আহি আছো, কত আন্ধাৰে মুন্ধাৰে চক কত আহি আছো, মানে কত গৈ আছো, মই কি কত গৈ আছো গম পাইছো, থামলেন আৰু টাইটল চাই পেলাইনি চক একদম পুৰা আন্ধাৰ, কোনো নাই, মানে নামঘৰত দিহানামৰ প্ৰগ্ৰেম আছে, দিহানামৰ প্ৰগ্ৰেম মানে কি নামঘৰত দিহানাম হ'ব মানে, আৰু সেই দিহানামৰ কাৰণে গৈ আছো, তাত ওলাই মেলি দেখিছে আৰু ব'লক গৈ মেলি একদম পুৰা তাত লগ পাই আছো নামঘৰত, ব'লক গাইজ মই মানে অকলে আহি আছো এতিয়া, আৰু এইফালে মানে আৰু অকণমান দূৰ আছেগৈ নামঘৰ পাবলৈ, পামগৈ আৰু বেছিকৈ নাই, একদম দিহানামৰ মাত শুনি গৈছোঁ, পূৰা লগাই আছে মানে গেছেটত লগাই আছে, ব'লক প্ৰথমতে ফল মাংস লৈ আছে নামঘৰটো চক, আপোনালোকক প্ৰথমতে অকণ নামঘৰটো অকণমান গীতখন দেখাই দিছোঁ, আৰু মাইক কা আছে কি কথা নাজানো বাৰু, আৰু চক হাইটো আছে আমাৰ নামঘৰটো পূৰা হুলস্থুল হৈ আছে, হুলস্থুল মানে কি দিহানাম লাগি আছে, পূৰা ধামাকা হৈ আছে, ফাইনেলি আহি পাই গ'লহি আমাৰ নামঘৰ, ব'লক এতিয়া ভিতৰলৈ যাওঁ।
আছিলে আৰু মানে এতিয়া মই গৈছোঁ ঘৰলৈ আৰু মানে প্ৰতি বছৰে আমাৰ বিশ্বকৰ্মাত মানে এনেকৈ দিহানাম হয় কিন্তু এতিয়া অলপমান লেট হৈ গ'ল এইবাৰ অলপ দেৰিকৈ পতা হ'ল আৰু ব'লক বেছি আন্ধাৰ অকলে অকলে গৈছোঁ পূৰা ঘৰলৈ আৰু আপোনালোকে যদি ভিডিঅ'টো অকণমান শুনিলোঁ ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব প্লিজ প্লিজ গাইজ লাভ ইউ অল।